নমস্কাৰ বন্ধুসকল, আপোনালোকে ChatGPTৰ বিষয়ে শুনিছে। এটা AI মডেল, ঠিক একেদৰে হোৱাটছআপেও এটা AI আনিছে, মেটা AI। এইটো আপোনালোকে হোৱাটছআপত যায়েই পাব। হোৱাটছআপত যোৱাৰ লগে লগে আপোনালোকে তলত প্লাছ আইকন যে আছে তাৰ ওপৰত এইটো দেখা পাব। এইটো হ'ল মেটা AI। আপোনালোকৰ হোৱাটছআপত যদি এইটো অহা নাই, আপোনালোকে এটা কাম কৰিব, ফাৰ্ষ্টত প্লে ষ্ট'ৰত যাব। প্লে ষ্ট'ৰত গৈ কিনে হোৱাটছআপটো আপডেট দি ল'ব লাগিব। ইয়াত মই আপডেট দিছোঁ, সেইকাৰণে অপেন বুলি লিখা হৈছে। আপোনালোকৰ আপডেট দিয়া নাথাকিলে ইয়াত আপডেট বুলি লিখা থাকিব। গতিকে মই এতিয়া অপেন কৰি লৈছোঁ। অপেন কৰি লোৱাৰ পিছত এতিয়া আছে মেটা AI, এইটো আপোনালোকে দেখা পাইছে। হোৱাটছআপটো অপেন কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাব নতুন এটা আইকন আহিছে, এইটো হ'ল মেটা AI। ইয়াত আপোনালোকে দেখা পাব আস্ক মেটা AI এনিথিং। আপোনালোকে যিকোনো বস্তুৰ বিষয়ে AI মডেলটোক সুধিব পাৰে। যেনেদৰে মই কথা পাতি আছোঁ এইটোৰ লগত, আপোনালোকে চাবচোন। হাই, ইয়াত কি দিছে? হেল্ল', হাউ কেন আই এছিষ্ট ইউ টুডে? ডু ইউ হেভ এ স্পেচিফিক কুৱেশ্যন, টপিক ইউ উড লাইক টু ডিছকাছ, অৰ পাৰহাপছ এ ক্ৰিয়েটিভ প্ৰজেক্ট ইউ উড লাইক টু ৱৰ্ক অন টুগেডাৰ? আই এম হিয়াৰ টু হেল্প। ইয়াত আপোনালোকে যিকোনো সুধিব পাৰে। যেনেদৰে মই সুধি আছোঁ, হু ইজ নৰেন্দ্ৰ মোদী? আপোনালোকে চাবচোন কি উত্তৰ দিয়ে। অ'কে, দিছ কুৱেশ্যন মে পাৰ্টেইন এ পলিটিকেল ফিগাৰ ডিউৰিং জেনেৰেল ইলেকশ্যন, প্লিজ ৰিফাৰ টু লিংক। ইলেকশ্যন চলি আছে ভাৰতত, সেইকাৰণে ইলেকশ্যন বা পলিটিকেল লিডাৰৰ বিষয়ে একো নকয়। মই বেলেগ এটা সুধি আছোঁ যে হু ইজ শ্বাহৰুখ খান? আপোনালোকে দেখা পাব এই কি উত্তৰ দিয়ে। শ্বাহৰুখ খান ইজ এন ইণ্ডিয়ান এক্টৰ, প্ৰডিউচাৰ এণ্ড টেলিভিজন পাৰ্চনেলিটি হু ৱৰ্কছ ইন হিন্দী ফিল্মছ। মই আৰু এটা কুৱেশ্যন সুধি আছোঁ। এতিয়া আপোনালোকে ফটো বনাই দিব পাৰে। আপোনালোকে লিখিব লাগিব যি ফটো লাগে। মই এটা ফটো লিখি দি আছোঁ যে ক্ৰিয়েট এ পিকচাৰ অফ কাউ ড্ৰিংকিং ৱাটাৰ এলং উইথ এ লায়ন। সিংহৰ সৈতে একেলগে পানী খাই থকা গৰু এজনীৰ ফটো। আপোনালোকে দেখা পাইছে, ধুনীয়া ফটো এটা বনাই দিছে। আপোনালোকে যিকোনো কুৱেশ্যন সুধিব পাৰে ইয়াত, যিকোনো কুৱেশ্যন মানে যিকোনো, আপোনালোকে যিকোনো ছাবজেক্টৰ কুৱেশ্যন সুধিব পাৰে। হিষ্ট্ৰী হওক, পলিটিকেল হওক, মেথছ হওক, ছায়েন্স হওক। মই ছায়েন্সৰ এটা কুৱেশ্যন সুধি আছোঁ যে হোৱাট ইজ ফটোচিনথেচিছ? ৰাইট ইট ইন শ্বৰ্ট। মোক এই ফটোচিনথেচিছ কাক বুলি লিখিবলৈ দিলোঁ, চাওঁ কি দিয়ে। ইয়াত দিছে ফটোচিনথেচিছ ইজ দ্য প্ৰচেছ বাই হুইচ প্লান্টছ, এলগি এণ্ড চাম বেক্টেৰিয়া কনভাৰ্ট লাইট এনাৰ্জি ফ্ৰম দ্য ছান ইনটু কেমিকেল এনাৰ্জি ইন দ্য ফৰ্ম অফ অৰ্গেনিক কম্পাউণ্ড ছাচ এজ গ্লুক'জ। আপোনালোকে দেখা পালে কি সুন্দৰভাৱে উত্তৰটো দি দিছে। আৰু আপোনালোকে এতিয়া গুগলত ছাৰ্চ কৰি থাকিব নালাগে, ইয়াত সুন্দৰদৰে পাই যাব। তাৰপিছত যদি আপোনালোকৰ কিবা এছে লিখিব আছে, ইয়াত লিখিব পাৰে ৰাইট এন এছে অন ছায়েন্স ইন এভৰি ডে লাইফ। মই লিখিলোঁ ৰাইট এন এছে অন ছায়েন্স ইন এভৰি ডে লাইফ ইন এৰাউণ্ড 500 ৱৰ্ড। চাওঁ কি দিয়ে। আপোনালোকে দেখা পালে ইয়াত লিখি আছে, সুন্দৰভাৱে আছে এটা বনাই দিছে। গতিকে এনেকৈ আপোনালোকে যিকোনো কুৱেশ্যন সুধিব পাৰে, যিকোনো অসুবিধা থাকিলে সুধিব পাৰে। আপোনালোকে পাৰ্চনেল ছাজেশ্যনো ল'ব পাৰে কিবা প্ৰব্লেম থাকিলে। গতিকে আপোনালোকে এইটো ব্যৱহাৰ কৰি চাব, ভাল লাগিলে জনাব, আৰু মোৰ ভিডিঅ'টোক লাইক কৰি দিব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব।